কালি ডিব্ৰুগড় আৰু লক্ষীমপুৰ সমষ্টিৰ বিজেপি প্ৰাৰ্থী দাখিল কৰিব মনোনয়ন ডিব্ৰুগড় প্ৰাৰ্থী সৰ্বানন্দ খুনৱাল আৰু লক্ষীমপুৰৰ বিজেপি প্ৰাৰ্থী প্ৰদান বৰুৱাৰ মনোনয়ন পৰ্বত উপস্থিত থাকিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা উপস্থিত থাকিব অগপৰ সভাপতি অতুল বৰা আৰু ইউপিপিএলৰ সভাপতি প্ৰমোদ বড়ো একেদৰে 27 মাৰ্চতো কামাখ্যা প্ৰসাদ দাস আৰু যোৰহাটৰ প্ৰাৰ্থী তপন গগৈৰ মনোনয়ন দাখিল পৰ্বত উপস্থিত থাকিব মুখ্যমন্ত্ৰী কালি নামাংকন আছে মই প্ৰদান বৰুৱা ডাঙৰীয়াৰ মনোনয়ন পত্ৰত অংশগ্ৰহণ কৰিম তাৰপিছত সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ মনোনয়ন পত্ৰত অংশগ্ৰহণ কৰিম পৰহি দিনাখন কামাখ্যা প্ৰসাদ তাছা আৰু তপন গগৈ মনোনয়নত অংশগ্ৰহণ কৰিম ৰঞ্জিত দত্তৰ মনোনয়নত আমাৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতা ডাঙৰীয়া থাকিব